ফ্ৰেণ্ডসকল, অসম চৰকাৰে প্ৰদান কৰিব 5,10,000 চৰকাৰী ঘৰ। আপুনি কেনেকৈ সেই লিষ্টটো আপুনি চেক কৰিব এইটো ভিডিঅ'ৰ মাধ্যমেৰে মই আপোনালোকক সম্পূৰ্ণভাৱে দেখুৱাই দিম। গতিকে আগতে আপোনালোকে মন্ত্ৰী গৰাকীৰ ভাষণটো আপোনালোকে সম্পূৰ্ণভাৱে শুনি লওক, তাৰপিছত মই লিষ্টটো দেখুৱাই আছোঁ। সমগ্ৰ অসমতে আমি 5,10,000 আমি নতুনকৈ গৃহ আবণ্টন দিম। অহা কাইলৈ আমি যোৰহাটত, আৰু তাত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰে আনুষ্ঠানিকভাৱে যে অসমৰ ইতিহাসত প্ৰথমবাৰৰ বাবে 5,10,000 মানুহক, দুখীয়া মানুহক ঘৰ প্ৰদান কৰাই অকল নহয়, সেই ঘৰৰ প্ৰথম কিস্তি অহা কাইলৈ বিতৰণ কৰিব। তেওঁলোকৰ বেংক একাউণ্ট যোগে তেওঁলোকৰ একাউণ্টত সোমাব। 1,167,000 কোটি টকা কাইলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াই পোনপটীয়াকৈ তেওঁলোকৰ মাজত বিতৰণ কৰিব। আৰু এই যি 5,10,000 ৱেলকাম মোবাইল স্ক্ৰীন ফ্ৰেণ্ডসকল, প্ৰথমতে আপোনাৰ মোবাইলৰ যিকোনো এখন ব্ৰাউজাৰ আপোনালোকে অ'পেন কৰিব। অ'পেন কৰি ইয়াত আপোনালোকে লিখিব pmayg.nic.in। ফ্ৰেণ্ডসকল, আপোনালোকে দেখিব পাৰিছে pmayg.nic.in বুলি আপোনালোকে চাৰ্চ কৰিব। ফ্ৰেণ্ডসকল, যেতিয়া আপোনালোকে চাৰ্চ কৰিব তেতিয়া আপোনালোকৰ ওচৰত এনেকুৱাকৈ নতুনকৈ পেজ খুলি আহিব। প্ৰথমতে আপোনালোকৰ ওচৰত এনেকুৱা এক বেটাছ আহিব। এই এক বেটাছটো আপুনি ইয়াৰ পৰা কাৰ্ডচিনত ক্লিক কৰি আপুনি ইয়াৰ পৰা আঁতৰাই দিব। আঁতৰাই দিয়াৰ পিছত অকণমান তলফালে আপোনালোকে এইটো অপশ্যন দেখা পাইছে 3 ডট, এইটো অপশ্যনত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল, ইয়াত আপোনালোকে দেখিব পাৰিছে আছফ্ট, এইটো অপশ্যনত আপুনি ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল, ইয়াত আপোনালোকে দেখিব পাৰিছে ৰিপৰ্ট, এইটো অপশ্যনত আপোনালোকে ক্লিক কৰিব। ফ্ৰেণ্ডসকল, যেতিয়া আপোনালোকে ৰিপৰ্ট অপশ্যনত ক্লিক কৰিব তেতিয়া আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব, অকণমান তলফালে আপোনালোকে আহিব। অকণমান তলফালে অহাৰ পিছত ফ্ৰেণ্ডসকল, ইয়েছ নাম্বাৰত আপোনালোকে দেখিব পাৰিছে ছ'চিয়েল এডিটৰ্ছ ৰিপৰ্ট। তাৰপিছত আপোনালোকে 1 নম্বৰত দেখিব পাৰিছে বেনিফিচিয়াৰী ডিটেইলছ ফৰ ভেৰিফিকেশ্যন, এইটো অপশ্যনত আপুনি ক্লিক কৰিব। ফ্ৰেণ্ডসকল, ইয়াত ক্লিক কৰাৰ পিছত তাৰপিছত আপোনালোকৰ ওচৰত এনেকুৱাকৈ ছিলেক্ট অপশ্যন আহিব। এই ছিলেক্টত আপুনি ক্লিক কৰি আপোনাৰ ষ্টেটটো আপুনি ছিলেক্ট কৰিব। তাৰপিছত ইয়াৰ পৰা আপোনাৰ ডিষ্ট্ৰিক্টটো আপুনি ছিলেক্ট কৰিব। আপোনাৰ যিটো ডিষ্ট্ৰিক্ট হয় সেইটো আপুনি ইয়াৰ পৰা ছিলেক্ট কৰিব। ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰাৰ পিছত ফ্ৰেণ্ডসকল, ইয়াৰ পৰা আপোনাৰ ব্লকটো আপুনি ছিলেক্ট কৰিব লাগিব। আপোনাৰ যিটো ব্লক হয় সেইটো আপুনি ইয়াৰ পৰা ছিলেক্ট কৰিব। তাৰপিছত আপোনাৰ ইয়াৰ পৰা আপোনালোকৰ ফাইনেন্সিয়েল ইয়াৰটো আপুনি ছিলেক্ট কৰিব লাগিব। আগতে আপোনালোকৰ জিপিটো আপুনি ইয়াৰ পৰা ছিলেক্ট কৰিব। ফ্ৰেণ্ডসকল, জিপিটো ছিলেক্ট কৰাৰ পিছত তাৰপিছত আপোনালোকে এনেকুৱাকৈ ক্লিক কৰিব, আপোনালোকৰ ফাইনেন্সিয়েল ইয়াৰটো আপুনি ক্লিক কৰিব। ফাইনেন্সিয়েল ইয়াৰটো ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল, তাৰপিছত আপোনালোকে প্ৰথম যিটো অপশ্যন আপোনালোকে দেখিব পাৰিছে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ, এইটো অপশ্যনত আপুনি ক্লিক কৰিব। এইটো অপশ্যনত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল, আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব 72-10 20। ফ্ৰেণ্ডসকল, আপোনালোকৰ মাইনাছ আহিব পাৰে, প্লেছ আহিব পাৰে, প্লাছো আহিব পাৰে। গতিকে আপোনালোকে কেপচা কোড মাৰাৰ পিছত আপোনালোকে ছাবমিটত ক্লিক কৰিব লাগিব। মই আপোনালোকক মাৰি দেখুৱাই আছোঁ। ফ্ৰেণ্ডসকল, যেতিয়া আপোনালোকে কেপচাৰ কোডত আপোনালোকে মাৰিব, আপোনালোকৰ ওচৰত এনেকুৱাকৈ আপোনালোকৰ লিষ্টটো আহি যাব, আপোনালোকে এই লিষ্টটো আপোনালোকে ডাউনলোড কৰিবৰ বাবে আপোনালোকে এইটো অপশ্যনত দেখিব পাৰিব। গোটেইখিনি কিন্তু আপোনালোকে ইয়াৰ পৰা দেখিব নাপায়। গতিকে আপোনালোকে এই ডাউনলোড অপশ্যনত ফ্ৰেণ্ডসকল আপোনালোকে ক্লিক কৰিব। ফ্ৰেণ্ডসকল, আপোনালোকে ডাউনলোড অপশ্যনত ক্লিক কৰাৰ পিছত কিন্তু আপোনালোকৰ ওচৰত অলপ সময় ল'ব। তাৰপিছত আপোনালোকে ইয়াত দেখিব পাৰিছে ডাউনলোড, এইটো অপশ্যনত আপুনি ক্লিক কৰিব। ফ্ৰেণ্ডসকল, ডাউনলোড অপশ্যনত ক্লিক কৰাৰ পিছত এনেকুৱাকৈ আপোনালোকৰ PDFটো আপুনি অ'পেন কৰিব। ফ্ৰেণ্ডসকল, ইয়াত যদি আপোনাৰ নামটো থাকে তেনেক্ষেত্ৰত কিন্তু আপুনি এখন চৰকাৰী ঘৰ লাভ কৰিব। গতিকে ফ্ৰেণ্ডসকল, ভিডিঅ'টো এইখিনি আছিল। যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰিব, আৰু এনেকুৱা হেল্পফুল আৰু গুৰুত্বপূৰ্ণ ভিডিঅ'বোৰ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব। চোৱা আজিলৈকে ইমানেই, ধন্যবাদ।